SCERT ক্লাস 3 ইংলিশ চ্যাপ্টার 7 নেভার সে আই কান্ট নেভার সে কেতিয়াও নকবা আই কান্ট মই নোৱাৰো বুলি কেতিয়াও নকবা Which of these games do you like to play? Which of these? এইবোৰৰ ভিতৰত কোনটো games খেল do you like to play? তুমি খেলিবলৈ ভাল পোৱা like মানে ভাল play মানে খেলা With whom? With whom কার সৈতে do you play game তুমি কার সৈতে game খেলা খেল খেলা game মানে হল খেল play মানে হল খেলা let's read পহু আহা Wilma Rudolph was a girl of strong will Wilma Rudolph এজনী ষ্ট্ৰং ছোৱালী আছিল মানে শক্তিশালী ছোৱালী আছিল দ্য লিটিল গাৰ্ল হেড পলিঅ' এট দ্য এজ অফ ফ'ৰ চাৰি বছৰত বয়সত তেওঁৰ পলিঅ' আছিল চি লোজ দ্য ইউজ অফ হাৰ্ড লেফ্ট লেগ চি টাই লোজ The use of her left leg. Use ব্যবহার করার লোজ পারা নাছিল বা লোজ করেছিল বা হেরাইছিল ইউজ অফ হার লেফ্ট লেগ লেফ্ট মানে হল বাও সাইডর লেগ মানে হল ভরিটো ইউজ করব পারা নাছিল দো তথাপিও দো সি তাই ওয়াজ এ সিক লি চাইল তথাপি তাই চিকলি শিশু আছিল চি তাই অলৱেজ ড্ৰিম অফ ডুইং চামথিং গ্ৰেট তাই সদায় অলৱেজ ড্ৰিম মানে সপোন দেখিছিল অফ ডুইং চামথিং গ্ৰেট কিবা এটা ভাল কৰিবৰ কাৰণে বা ডাঙৰ কৰিবৰ কাৰণে মহান কম কৰিবৰ কাৰণে সপোন দেখিছিল One day she went to the coast. Edinakon she tai went ahisil ba goisil to the coast of to the coast eta coast of the basketball team of her school. Basketball team or স্কুলৰ বাস্কেটবল টীমৰ কোচ এটাত আহিছিল তাই নম্বৰ ওৱান এক্সকিউজ মি ছাৰ উইলমাই কৈছিল এক্সকিউজ মি ছাৰ কেন আই প্লে বাস্কেটবল ছাৰক উইলমাই কৈছিল কেন কেন এক্সকিউজ মি ক্ষমা কৰিব মোক ক্ষমা কৰিব এক্সকিউজ মি মানে হ'ল মোক ক্ষমা কৰিব ছাৰ কেন আই প্লে বাস্কেটবল মই বাস্কেটবল খেলিব পাৰোঁনে ছাৰ বুলি কৈছিল উইলমাই নাম্বাৰ টু ছাৰে উত্তৰ দিলে কি দিলে এস্পেচিয়েলি এবল গাৰ্ল লাইক ইউ কেনট প্লে বাস্কেটবল আই এম চৰি উইলমা ছাৰে কি ক'লে এস্পেচিয়েলি এবল গাৰ্ল মানে স্পেচিয়েলি এবল গালে মানে সম্পূৰ্ণ ভাল নথকা এজন ছোৱালীয়ে লাইক ইউ তোমাৰ নিচিনা সম্পূৰ্ণ ভাল নথকা ছোৱালী এজনীয়ে কেনট প্লে খেলিব নোৱাৰে বাস্কেটবল খেলিব নোৱাৰে কৈছিল আই এম চৰি মোক ক্ষমা কৰিব উইলমা বুলি ছাৰে কৈছিল
আই এম নো লংগাৰ, তাৰপিছত উইলমাই উত্তৰ দিলে 3 নম্বৰত, আই এম নো লংগাৰ এ স্পেচিয়েলি এবল গাৰ্ল, আই এম মই নো লংগাৰ মই বেছিদিন স্পেচিয়েলি এবল গাৰ্ল হৈ নাথাকিম বুলি উইলমাই কৈছিলে। ছাৰ আই ৱাক, ছাৰ মই খোজকাঢ়ো, আই প্লে মই খেলো, এণ্ড ৰান জাষ্ট এজ আদাৰ ডু, জাষ্ট তেনেকুৱা এজ জাষ্ট এজ আদাৰ ডু, যেনেকৈ আনে কৰে মই তেনেকুৱাই খোজকাঢ়িব পাৰোঁ খেলিব পাৰোঁ, কোনে কৈছিলে? উইলমাই। নাম্বাৰ 4, ছাৰে উত্তৰ দিলে জাষ্ট এজ আদাৰ ডু, ৰিয়েলি বুলি কৈছিলে ছাৰে, আনে কৰাৰ নিচিনাকৈ পাৰা নেকি বুলি, সঁচাই পাৰানে বুলি ছাৰে কুৱেশ্যন কৰিছিল বা প্ৰশ্ন সুধিছিল। উইলমাই উত্তৰ দিলে ইয়েছ ছাৰ, হয় মহাশয়। ইফ ইউ ডোণ্ট মাইণ্ড, যদি আপুনি বেয়া নাপায়, ডোণ্ট মাইণ্ড বেয়া নাপায়, উইল ইউ লেট মি ট্ৰাই ওৱান্স, তুমি এবাৰ মোক চেষ্টা কৰিব, ট্ৰাই মানে চেষ্টা কৰিব দিবানে বা দিবানে কৈছিল উইলমাই। দ্য কোচ ৱাজ ইম্প্ৰেছড, কোচজন শিকোৱা মানুহজন ইম্প্ৰেছড হ'ল, ভাল পালে, বাই হাৰ কিনছ, হি এলাউড হাৰ টু প্লে, তেওঁ খেলিবলৈ অনুমতি দিলে বাস্কেটবল, এণ্ড ফাইনেলি চি বিকেম এ মেম্বাৰ অফ দ্য স্কুল টীম, আৰু ফাইনেলি শেষত, ফাইনেলি মানে শেষত চি তাই এজন স্কুলৰ টীম মেম্বাৰ হ'ল, কোনে হ'ল? উইলমাই। উইলমা ৰুডল্ফ ডিড নট প্লে অনলি বাস্কেটবল, উইলমা ৰুডল্ফে অকল বাস্কেটবলেই নহয়, বাস্কেটবলেই নেখেলে। লেটছ ৰিড এণ্ড ফাইণ্ড হোৱাট আদাৰ গেমছ হি প্লে, পঢ়ো আহা, আৰু ফাইন মানে বিচাৰোঁ, হোৱাট কি আদাৰ গেম প্লে চি প্লে, পঢ়ো আহা বা জানো আহা তাই আৰু কি কি গেম খেলিব পাৰে, বিচাৰোঁ আহা। উইলমা ৰুডল্ফ ৱাজ দ্য ফাৰ্ষ্ট আমেৰিকান ৱমেন টু উইন 3 গ'ল্ড মেডেলছ ইন দ্য ট্ৰেক এণ্ড ফিল্ড কম্পিটিশ্যন ইন দ্য 1960 অলিম্পিক গেম, 1960 অলিম্পিক গেমত উইলমাই প্ৰথমজন আমেৰিকা ৱমেন মহিলা আছিল গ'ল্ড মেডেল জিকা, উইন মানে জিকা, 3 গ'ল্ড মেডেল, 3টা গ'ল্ড মেডেল জিকিছিল প্ৰথম 1960 চনত। চি ওন্ড গ'ল্ড মেডেল ইন দ্য 11 মিটাৰ ডাছ, চি তাই 11 মিটাৰ ডাছতো গ'ল্ড মেডেল জিকিছিল, চৰি 100 মিটাৰ ডাছত গ'ল্ড মেডেল জিকিছিল, 200 মিটাৰতো জিকিছিল, আৰু 400 মিটাৰ ৰেলিটো জিকিছিল।